আজি কেইদিনমানৰ আগতে ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' খুব ভাইৰেল হৈছে। হয়তো মোৰ দৰে আপোনালোকৰ বহুতেই দেখিছিলে, মইও দেখিছিলোঁ। সাধাৰণতে জীৱ জন্তুৰ যিবোৰ ভিডিঅ' আহে সেইবোৰ চাই মই খুব ভাল পাওঁ, আৰু সেই ভিডিঅ'টো মই খুলি চাইছিলোঁ। প্ৰথম অৱস্থাত কি ধৰিব পৰা নাছিলোঁ, দেখিছিলোঁ এটা বান্দৰক এখন চকীত বহুৱাই থোৱা আছে আৰু তাৰ ডিঙিত আছিল এডাল হালধীয়া ফুলৰ মালা। মালাডাল চিঙি ওলমি আছিল অৱশ্যে, আৰু বান্দৰটোৰ কপালত আছিল এডোঙা তেজ। কথাটোনো কি, চাবলৈ মই যেতিয়া ভিডিঅ'টো খুলিলোঁ আৰু ভিডিঅ'টো খুলি তাৰ ভিতৰত মই যি দৃশ্য দেখিলোঁ, সেই দৃশ্যই মোক বহুদিন বহু ৰাতি অশান্তিত কটাবলগীয়া হ'ল। আনকি আজি যেতিয়া মোৰ মনত পৰে তেতিয়া মই অশান্তিত কিবা এক চটফটনি চটফটাই উঠোঁ। ভিডিঅ'টোত আছিলে এটা অকণমানি বান্দৰ পোৱালি, ঠিক এটা গিলাচৰ সমান হ'ব, এজন মানুহে হাতৰ তলুৱাত বহুৱাই লৈ সেই যে চকীত বহিছিল বান্দৰটো, সেই বান্দৰটোৰ ওচৰলৈ লৈ গৈছে। অকণমানি বান্দৰ পোৱালিটোৱে জাঁপ মাৰি সেই বান্দৰটোৰ গাত উঠিব চেষ্টা কৰিছে, কিন্তু ডাঙৰ বান্দৰটোৰ পৰা কোনো সঁহাৰি নাপায়। সি তাৰ এখন হাতেৰে চকীত বহি থকা বান্দৰটো বহুত খামোচ মাৰি ধৰিছে। আন এজন মানুহে সেই বান্দৰ পোৱালিটোৰ হাতখন আঁতৰাই আনিছে। যেতিয়া সোঁহাতখন আঁতৰাই আনে তেতিয়া অকণমানি বান্দৰ পোৱালিটোৱে বাওঁ হাতেৰে বহুত খামোচ মাৰি ধৰে, বাওঁহাতখন আঁতৰাই আহিলে সোঁহাতখন নাকি খামোচ মাৰি ধৰে। যিজন মানুহৰ হাতৰ তলত সি বহি আছিল সেই মানুহজনে কিন্তু বান্দৰ পোৱালিটো আঁতৰাই অনাৰ চেষ্টা কৰা নাছিল। খুব কম মালি মোৰ বুজিবলৈ কথাটো যে সেই অকণমানি বান্দৰৰ পোৱালিটো সেয়া আছিল মাক, কিবা দুৰ্ঘটনাত তাইৰ মৃত্যু হৈছে। দুৰ্ঘটনা এইকাৰণেই ক'লোঁ যে বান্দৰটো কপালত ডুঙা তেজ তেতিয়াও ওপঙিয়ে আছিল, বিৰিঙি আছিল। মোৰ মুখৰ পৰা অজানিতে এটা চিঞৰ ওলাই আছিল, আৰু চিঞৰটো আছিল কি বিকৃত মানসিকতাৰ এই মানুহবোৰ এইটো ভিডিঅ' কৰিছে, এই দৃশ্যটো ইমান মৰ্মান্তিক এটা দৃশ্য ভিডিঅ' কৰিছে, ভিডিঅ' কৰি ভাইৰেল কৰিছে আৰু হাজাৰ হাজাৰ দৰ্শকে চাইছে। আৰু তাৰ ভিতৰত হয়তো মোৰ দৰে অনেক দৰ্শক আছে যি নেকি বন্যপ্ৰাণীৰ ভিডিঅ' চাই ভাল পায়। ভাবিছিলোঁ কিবা হ'লগৈ কিবা, গোটেই দিনটো মই অশান্তি কটাব লগা হ'ল, অনিদ্ৰাটো কটাব লগা হ'ল ৰাতিটো। পিছদিনা ভাবিলোঁ অলপ মনটোক শান্ত কৰোঁ বুলি পাৰ্কলৈ ওলাই যাওঁ। পাৰ্কলৈ গ'লোঁ, বতৰৰ অনেক ফুল পাৰ্কত সুন্দৰকৈ ফুলি উঠিছে। আগতে সেই ফুলবোৰে মোক মোহিত কৰে, কিন্তু আজি সেই ফুলবোৰৰ মাজে মাজেও আনকি আগদিনাখনো যিদিনাখন মই দৃশ্যটো দেখিছিলোঁ সেই দুদিন একেৰাহে মই যিয়ে কাম নকৰোঁ কেলৈ মোৰ চকুৰ আগত কেৱল সেই দৃশ্যটো ভাগি থাকে। সেই অকণমানি বান্দৰ পোৱালিটো তাক বুকুৰ ওচৰলৈ লৈ যোৱা হৈছে, সি এৰিব খোজা নাই আৰু এজন তাক টানি টানি ৰ'ব চেষ্টা কৰিছে। পাৰ্কত খোজকাঢ়ি এখন ভাগৰি পৰিলোঁ। সকলো দৃশ্য সুন্দৰ, কিন্তু কোনো দৃশ্যই যেন মোক সেই দৃশ্য ভেদি মোৰ মন জয় কৰিব পৰা নাই। অৱশেষত মই এখন চকীতে আহি বহিলোঁহি, এই যে বেঞ্চ পাৰি থোৱা থাকে পাৰ্কত, তাৰ বেঞ্চখনত মই বহাৰ অলপ সময় পিছতে মোৰ এই চিনাকি মানুহ এজন আহি তাত বহিলেহি। কোনো কথাৰ পাতনি নিব নালাগে, মই তেখেতক সুধিলোঁ সেই ভিডিঅ'টো তেখেতে দেখিছে নেকি। তেখেতে একেকৈ ক'লে নাই দেখা। মই চিধাই মোৰ মনটো পাতল হওক বুলি ভিডিঅ'টোত দেখা সকলো দৃশ্য হুবহু বৰ্ণনাই গ'লোঁ। তেওঁ মোৰ কথাটো শুনিলে, কিন্তু কোনো ধৰণৰ প্ৰতিক্ৰিয়া মই তেওঁৰ মুখত বা ভাৱ ৰাখি দেখা নাপালোঁ। মই যিমান উত্তেজিত হৈ উৎকণ্ঠিত হৈ ঘৰ খেদাকৈ কথাবোৰ কৈ গৈছিলোঁ, মই ফুপাইছিলোঁ, তাৰ কোনো প্ৰতিক্ৰিয়াই তেখেতৰ ওপৰত নপৰিলে। এজন খুব ভাল শ্ৰোতা হয় তেওঁ মাত্ৰ মোৰ কথাখিনি শুনিলে। সমাজৰ এজন বয়সস্থ ব্যক্তি তেখেত, ইতিমধ্যে তেখেতে জ্যেষ্ঠ নাগৰিকৰ আসন দখল কৰিছে। মই ভাবিলোঁ হয়তো সংসাৰৰ অভিজ্ঞতাৰ বাবে তেখেত গহীন মোৰ দৰে উত্তেজিত নহয়। মোৰ কথাখিনি তেওঁ সুন্দৰকৈ শুনিলে, শুনি তেওঁ শেষত ক'লে, মোৰ গোটেইখিনি কথা শেষ হোৱাৰ পাছত, এইটো সকলোৰে লগত হয় বিচাৰ, সকলোৰে লগতে এনেকুৱা হয়, যেতিয়া মানুহৰ ল'ৰা ছোৱালীবোৰ সৰু হৈ থাকে তেতিয়া সিহঁতৰ যেতিয়া ধেমালিকৈ কোনোবাই সিহঁতৰ মাক দেউতাকৰ কথা কিবা বেয়াকৈ কয়, কান্দি কাটি হুলস্থুল কৰে, আহি পেলাই মাক দেউতাকৰ ওচৰত আপত্তি দৰ্শায়, আবদাৰ কৰে সেনেকুৱা মানুহক যাতে দ্বিতীয়বাৰ তেওঁলোকে নামাতে।
আৰু সেই ল'ৰা ছোৱালী ডাঙৰ হৈ মাক দেউতাকৰ অনেক দুখ দেখুৱাই। মই আচৰিত সুধিছিলোঁ, মোৰ কথাৰ লগত এই কথা কি মিল আছে দাদা? তেওঁ হাঁহি কৈছিল, তাকেতো কৈছোঁ, সি যে পোৱালি বান্দৰ সেইকাৰণে। মই নাজানো বন্য জন্তুৰ প্ৰীতি ডাঙৰ কেনেকুৱা হৈ থাকে, কিন্তু মই মানুহৰ কথা কৈছোঁ, জীৱ জন্তু বাদেই দিয়া, মোৰেই সংসাৰখনলৈ চোৱাচোন, দেখাতো অতি সুখী মই। মোৰ দুই পুত্ৰ, বৰপুত্ৰ বৰবোৱাৰী মোৰ লগত থাকে, তুমি জানাই। বাহিৰৰ পৰা আমাৰ সংসাৰখন সাংঘাতিক সুখৰ, সৰু ল'ৰা বাহিৰত থাকে, এওঁ ঢুকালে সেইটোৱে মাত্ৰ দুখ। কিন্তু জানানে, এই ল'ৰা ছোৱালীয়ে এদিন মোক আৰু তাৰ মাকক আঙুলিয়াই আমি কৰা সিহঁতৰ জীৱনৰ ভুলবোৰ আঙুলি দেখুৱাইছিল, যুক্তিৰে কৈছিল, আমুকৰ দেউতাকে আমুক ল'ৰা ছোৱালীক ইমান ইমান দিলে, তোমালোকে আমাক কি দিলা, ফাৰ্ষ্ট স্কুলত পঢ়াইছে তুমি আমাক কি স্কুলত পঢ়োৱালা, বিভিন্ন ধৰণৰ ওজৰ আপত্তি। কিন্তু বিশ্বাস কৰা, আমি আমাৰ সামৰ্থ্য অনুযায়ী সমস্ত সিহঁতক সুপি দিছিলোঁ, নিজৰ কাৰণে একো নলৈ, নিজৰ চখ সকলো বাদ দিছিলোঁ। এই যে নতুন কাপোৰ কিনা, চিনেমা চাবলৈ যোৱা, এইবোৰ আমাৰ জীৱনৰ পাতামত বাদ পৰি গৈছে, কেৱল ল'ৰা ছোৱালীৰ ভৱিষ্যত ভাবি, সিহঁতৰ টিউশ্যনৰ খৰচ, সিহঁতৰ পঢ়াৰ খৰচ, কেনেকৈ যে যোৰা টোপনি মিলি মাৰি পেলাই উলিয়াই আছিলোঁ সেয়া মই জানো। কিন্তু সিহঁতে যেতিয়া পঢ়ি শুনি ডাঙৰ মানুহ হ'ল, তেতিয়া কিন্তু অনেক যুক্তি আঙুলিয়ালে আমাৰ ফালে, আমি এনেও ভুল। সেইদিনাখন বেমাৰত পৰিছিলোঁ বুজিছা, সেইদিনাখন আজি হ'ল কেইদিনমান, উঠি ৰৈ ডাইনিং ৰুমত খাব পৰা অৱস্থাত নাছিলোঁ, নিজৰ ৰুমতে খোৱা বোৱা কৰিছিলোঁ, দৰবৰ কাৰণে নেকি সোনকালে টোপনি আহিলে। ৰাতি কথা কৈছোঁ দেই, এসময়ত খুব ভোক অনুভৱ কৰি সাৰ পালোঁ, বিচনাত উঠি গৈ দেখিলোঁ ইতিমধ্যে 10টা বাজিছে, আমাৰ খোৱা সময়ত অলপ সোনকাল, কাৰণ পুত্ৰ আৰু পুত্ৰবধূ দুয়োজনে চাকৰি কৰে, ৰাতিপুৱাই যাব লাগে। টেবুলত বিচনাৰ পৰা বহি মই যেতিয়া ঘড়ীটোলৈ চালোঁ 10 বজা দেখি ভাবিলোঁ ইতিমধ্যে বহুত দেৰি হ'ল, ইহঁতে মোক কেলৈ সাৰ পোৱাই দিয়া নাই। বিচনাখনত বহি যেতিয়া মোৰ চকু পৰিল, মোৰ বিচনাখনৰ সন্মুখত থকা টেবুলখনত তাত ভাত থৈ দিয়া আছিলে। সেইকেইদিন মই অকল সিজোৱা ভাত খাইছিলোঁ, পনীয়া দালি, আলু পিটিকা আৰু ভাত। থাল এখনত ভাত থৈ দিয়া আছে, বাটিত অকণ দালি আৰু কিনাৰতে অকণমান আলু পিটিকা। ভাতৰ ওপৰত কিন্তু ঢাকোন নাছিল, খোলা ভাত পায়, ঢাকোন নথকা ভাত পায়, তাত দুটা পঁইতা চৰাই কিলিমিলাই ঘূৰি ফুৰিছিল। দৃশ্যটো দেখি মোৰ উকালিহে গৈছিল, খং উঠিছিল, পেটত আছিল প্ৰচণ্ড ভোক, সেই বুলিতো আৰু হিয়া ভাত খাব নোৱাৰি। এওঁ ঢুকোৱাৰ পাছত দ্বিতীয়বাৰৰ কাৰণে মই কান্দিছিলোঁ, কিন্তু সেইদিনাখন মই দৃঢ় হ'লোঁ, মই নিজকে নিজে ক'লোঁ মোৰ ঘৰত মোৰ অস্তিত্ব কিয় নোহোৱা হৈছে, এইটোতো মোৰ নিজৰে ঘৰ, ভাতখিনিতো দিছই, মোক সাৰ পৰাই নিদিলে কেলে, মোক মাতি নিদিলে কেলে, ঠিক আছে মাতিব বেয়া পালে, বেলেগখন থালেৰেতো থাকি থ'ব পাৰ, সমাজত দেখুৱা সিহঁতে মাতৃ পিতৃ সেৱা কৰিছে, খুব ভাল ল'ৰা ছোৱালী, খুব ভাল সিহঁত আমাৰ সন্তান, যি নেকি নিজৰ ভৱিষ্যত বলি দি পেলাই পিতৃ সেৱা কৰি আছে, কিন্তু কি সেৱা সেয়া মইহে জানো। গোটেই ৰাতি ভোকত কটালোঁ, কেৱল পানী খায়, আৰু পিছদিনা মই মোৰ নিজৰ অস্তিত্ব ঘৰত দেখুৱালোঁ, পাকঘৰত অকল কৰিলোঁ। শুই উঠি কলমতীয়াই পুত্ৰবোৱাৰী আহিছিল পাকঘৰলৈ চাহ বনাম বুলি, পাকঘৰৰ ভিতৰ সোমাব নিদিলোঁ, চিঞৰ মাৰি ক'লোঁ খবৰদাৰ কোনে মোৰ পাকঘৰত ঘূৰি নিদিবি, এয়া গেছ মোৰ নামত আছে, এয়া পাকঘৰ মই বনোৱা, তহঁতৰ মাৰ থকাৰ পাছত মাৰৰ পাছত ইয়াত মোৰ অধিকাৰ আছে, মাৰ মোৰ বাৰী কাৰো অধিকাৰ নাই, কিবা বনাই খাব মন আছে নিজে বনাই খা। মোৰ এই ব্যৱহাৰত সিহঁত আচৰিত হৈছিল, সুধিছিল কিয় এনেকুৱা কৰিছোঁ, আৰু মই কৈছিলোঁ যে মোৰ নিজৰ অস্তিত্ব দেখুৱাবলৈ কাৰণে মই কৰিছোঁ, তহঁতে নিজকে সৌভাগ্যৱান বুলি ভাব যে মই তহঁতক এতিয়া ঘৰ খালী কৰিব কোৱা নাই, কাৰণ তহঁতে মই বনোৱা এই ঘৰটোতে আছ, খাব মন গৈছে নিজে যোগাৰ কৰ।
বোৱাৰীয়ে কৈছিল নিজৰ নাতি নাতিনীলে আপোনাৰ বেয়া লগা নাইনে, সিহঁতক আপুনি ভোকত ৰাখিব। মই কৈছিলোঁ মুঠেই লগা নাই, যদি তোমালোকৰ বেয়া নালাগে মোৰ কিয় বেয়া লাগিল। ল'ৰাক কৈছিলোঁ ঠিক আছে, তাৰ কথা মই তেওঁৰ কথা মই বাদ দিলোঁ, বেলেগ ঘৰৰ পৰা অহা ছোৱালী বোৱাৰী মানুহ, কিন্তু তই ভাতটো দিছিলি আগত, এখন থালেৰে ঢাকি নুঠিলি কেলে। কোনদিনা তহঁতক তহঁতৰ মাৰই বা মই তেনেকৈ ভাত বাঢ়ি দিয়া দেখিছিলি, কোনদিনা দেখিছ কচোন। বুজিছা, এই সিদ্ধান্তটো ল'বলৈ বৰ টান হৈছিল, আৰু কওঁতে বুকুত এচটা প্ৰকাণ্ড ডাঙৰ শিল বান্ধি ক'ব লগা হৈছিল, কিন্তু শিল বান্ধিছিলোঁ। তহঁতক যদি শিল বান্ধিব পাৰ মই কেলে নোৱাৰোঁ। মোৰ সেইদিনাখন খোৱা বস্তু হজম হোৱা নাছিল, বনাইছিলোঁ সিহঁতক দেখুৱাই, মই বনাই বনাই খাইছিলোঁ, গুণ উলিয়াইছিলোঁ, খাব কিন্তু পৰা নাছিলোঁ। মই জানো সিহঁতে তেতিয়ালৈকে খোৱা নাই, আৰু যেতিয়া সিহঁত ওলাই গ'ল মই জানো যে সিহঁতে বাহিৰতে কিবা খোৱা বোৱা কৰিব। ৰাতিলৈ সিহঁতে সিহঁতৰ ৰুমতে ব্যৱস্থা কৰিছে আৰু আজি সেই ব্যৱস্থা অটুট আছে। মই কিন্তু লৰচৰ কৰা নাই। মোৰ সৰু পুত্ৰ যি অনেক যুক্তিৰে মোৰ বহুত ভুল দেখুৱাইছে, মই জীৱনত কৰা ভুলবোৰ, মই তাক ভাল স্কুলত নপঢ়ালোঁ, ভাল কলেজত নপঢ়ালোঁ, অনেক আপত্তি তাৰ। সি নিজৰ ভৰিত থিয় দিছে এতিয়া, ডাঙৰ মানুহ, দেশ বিদেশ ঘূৰি ফুৰে। তাক সৰুতে পঠিয়াইছিলোঁ পঢ়িবলৈ বাহিৰত, আৰু এতিয়া গম পাইছোঁ সি নিজৰ ইচ্ছামতে সকলো কৰিছে, সি নিজৰ ইচ্ছামতে সংসাৰ কৰিছে, সি বিয়া পাতিছে। তাৰ মতে সি আমাক জনাইছিল, অঁ জনাইছিল হয়, সি কাৰোবাক ভাল লাগে বুলি কৈছে, কিন্তু ভাল লগাই যে ইতিমধ্যে সংসাৰ পাতি লৈছে সিহঁত আমি নাজানো। মই বা তাৰ আমাকেতো কেতিয়াও সংস্কাৰ দিয়া নাছিলোঁ যে এজনী অচিনাকি ছোৱালীৰ লগত তই মাৰ দেউতাৰে জীয়াই থাকোঁতেই একো ৰীতি ৰিবাজ পৰম্পৰা নমনাকৈ এটা ঘৰত থাকি পতি পত্নীৰ পৰিচয় দিবি ৰাইজক, আৰু তোৰ মাৰ বাপাৰ গমেই নাপাব, আৰু গম পোৱাৰ পাছত কবি তই ইতিমধ্যে কৈছই। বুজিছা, সেইকাৰণে এই যে ভিডিঅ'বোৰ তুমি যে দুখ কৰিছা মোৰ একোৱেই নহয়, মোৰ একোৱে চুই নাযায়, যে বান্দৰ পোৱালি সেইকাৰণে দুখ কৰিছে। ডাঙৰ হ'লে হয়তো সি এৰি থৈ গ'লহেঁতেন নেকি, নেকি এইকাৰণেই কৈছোঁ কাৰণ জন্তু পৃথিৱীখনৰ কথা মই নাজানো। এনেটা মোৰ পিছফালৰ পৰা এটা মাত ভাঁহি আহিল, ঠিকে কৈছে, ঠিকে কৰিলে আপুনি, আপুনি যে সিহঁতক পাৰভ্ৰমণ কৰি দিলে খুব ভাল কৰিলে, কিন্তু আপুনি এটা ডাঙৰ ভুল কৰিলে বৰ্তা, আপুনি আপোনাৰ ল'ৰা দুটাক দুটা ভাল কান্তলীয়া চৰ দিব লাগিছিল। আমি দুয়ো সুধি চালোঁ যিফালৰ পৰা মাত্ৰ আহিছে, মই কৈছোঁ ইতিমধ্যে যে মাত্ৰ আমাৰ পিছফালৰ পৰা আহিছে। আমি দুয়োজনে দুজনৰ মুখলৈ চালোঁ, আমি কোনেও কাকো চিনি নাপাওঁ, মানে সেই ছোৱালীজনীক আমি কোনেও চিনি নাপাওঁ। মই তেখেতৰ মুখ দেখি বুজি পালোঁ যে ছোৱালীজনী মোৰ চিনাকি নহয়, আৰু তেখেতেও মোৰ মুখ দেখি বুজি পালে যে মোৰ চিনাকি ছোৱালীজনী নহয়। আমাৰ তিনিৰে মাজত আছিল বয়সৰ পাৰ্থক্য, মই হৈছোঁ মধ্যবয়সীয়া দাদাৰ কথা কৈছোঁ ইতিমধ্যে যে তেখেতে জ্যেষ্ঠ নাগৰিকৰ আসন দখল কৰিছে, আৰু ছোৱালীজনী খুব বেছি 25 বা 26 বছৰীয়া হ'ব। তাই পিছফালৰ পৰা আমাৰ সন্মুখলৈ আহিলে, আহি পেলাই মোৰ ক'ব লগা আছে, মই পাকত খোজকাঢ়িবলৈ আহিছিলোঁ, আপোনালোকৰ কথা শুনি পিছফালে ৰ'লোঁ আৰু শুনিলোঁ, তাৰ বাবে ক্ষমা কৰিব, মই জানো লোকৰ কথা শুনাটো ভাল কথা নহয়, কিন্তু মোৰ জীৱনৰ লগতো মিলে কিছু কথা, সেইকাৰণে মই ৰৈ দিছোঁ, আপোনালোকৰ কথা শুনিলোঁ। আমি দুই ভাই ভনী, মই সৰু আৰু মোৰ দাদা আছে, আমাৰ পিতৃ মাতৃ অকা পিছাকে মৃত্যু হৈছে, পিতৃ মৃত্যু আগতে হ'ল আৰু মা মোৰ বৌ আৰু দাদা অত্যাচাৰতে মৰিব লগা হ'ল। যিখন ঘৰত ডাঙৰ হৈছিলোঁ, যিখন ঘৰত সপোন আছিল, যিখন ঘৰত মায়ে আমাক সকলো শিক্ষা দিছিল মা দেউতাই, সেইখন ঘৰত মাৰ মৃত্যুৰ পাছত মোৰ থকাৰ অধিকাৰ নোহোৱা হ'ল। মোৰ বৌ আৰু মোৰ দাদাই যিটো ৰুমত আমি সৰুৰ পৰা থাকি ডাঙৰ হৈছিলোঁ, যিটো ৰুমত মই থাকিছিলোঁ পিছত থাকিব লৈছিলোঁ বিয়াৰ পিছত, সি মোক সেই ঘৰটোৰ সেই ৰুমটোত থকাৰ বিনিময়ত মাহে 3000কৈ ভাড়া বিচাৰিছিল। যিটো পাকঘৰত মায়ে মোক ৰান্ধিব শিকাইছিল সেইটো পাকঘৰত সি মোক সোমাব নিদিয়ে। মই থকা ৰুমটোতে মই একাষে টেবুলখন পাতি ভাত বনাইছিলোঁ, প্ৰত্যেকদিনা সিহঁত চলিছিল মোৰ ওপৰত অত্যাচাৰ, সিহঁতে মোক খেদাৰ বহুত ব্যৱস্থা কৰিছিল, মই ওলাই অহা নাছিলোঁ, আহিছিলোঁ ওলাই কিন্তু নিজৰ পচন্দমতে ল'ৰা ঠিক কৰি। জানেনে বৰ্তা, সেইখিনি সময়ত মোৰ বহুত অভিভাৱক ওলাইছিল,
কটছে দৰা আনি দিছিল, কটছে ৰঙীন ৰঙীন সপোন দেখুৱাইছিল। মই কিন্তু অলৰ ওচৰ আছিলোঁ নিজৰ সিদ্ধান্তত। মই জানিছিলোঁ নিজৰটোৱে যেতিয়া পৰ হ'ল, পৰক আৰু কি আপোন কৰিম। মই কেৱল ল'ৰা চালোঁ, না টকা পইচা চালোঁ, না অইন কিবা চালোঁ। এজন ভাল ল'ৰাৰ সন্ধানত ওলালোঁ আৰু পালোঁ। নিজৰ এটা চাকৰি আছে কাৰণে, উপাৰ্জনৰ পথ আছে কাৰণে মই নিজৰ বিয়াৰ খৰচ নিজে কৰিলোঁ। প্ৰত্যেকটো বস্তুৰে, বিয়াৰ বস্তু যোগাৰ কৰাৰ পৰা আৰম্ভ কৰি নিমন্ত্ৰণী পত্ৰ আৰু মানুহক নিমন্ত্ৰণ দিয়ালৈকে। আনকি মই যেতিয়া মানুহক বিয়াৰ নিমন্ত্ৰণ দিব গৈছিলোঁ, খুব কম সংখ্যক মানুহক মই নিমন্ত্ৰণ দিছিলোঁ। আৰু প্ৰত্যেকে কিন্তু মই ক'বলৈ পঢ়া নাছিলোঁ যে মই নিজে দৰা চাইছোঁ, নিজৰ খৰচত নিজে বিয়া পাতিছোঁ, আৰু নিমন্ত্ৰণী পত্ৰ মই নিজে চপাইছোঁ, আৰু নিমন্ত্ৰণটো মই নিজে দিব আহিছোঁ। বিয়াত কিন্তু নহাকেন থাকিব দেই, সকলোৱে আহিছে। বাহ, কি যে মিঠা ব্যৱহাৰ দাদাৰ ওপৰ সেইদিনাখন! বিনা খৰচত যে বিয়া হৈছে তাতকৈ ডাঙৰ কথা, মই ওলাই আহিম। ওলাইতো আহিছিলোঁ, সেইখন ঘৰতে মই বিয়া পাতিছিলোঁ। কাৰণ সেইখন চোতালতে এটা সময়ত মোৰ মা দেউতাৰ সপোন আছিল, যিখন চোতালত খেলি মই ডাঙৰ হৈছিলোঁ, সেইখন চোতালৰ পৰাই মোক কইনা হাজেৰে উলিয়াই পঠিয়াব। তেওঁলোকতো নাই, সেয়ে মই মোক ঘৰৰ চোতালতে কইনা হৈ কইনা হাজেৰে ওলাই আহিলোঁ। ওলাই আহোঁতে কিন্তু মই থকা ৰুমটোত এটা তলা মাৰি থৈ গৈছিলোঁ, চাবি আছিল মোৰ লগত। কেইদিনমান পাছত গম পালোঁ সিহঁতৰ, মানে মোৰ বৌপক্ষৰ মানুহে ঘৰটো, মোৰ ৰুমটো দখল কৰি পেলাইছে। ঘৰটো দখল কৰিছে, মোৰ ৰুমটো দখল কৰিছে। সকলোৰে সহায় ল'লোঁ, সকলো মানে আইনৰ শক্তি বুদ্ধি। মোৰ ঘৰলৈ মই গ'লোঁ, সিহঁতে দখল কৰা মোৰ ৰুমটোৰ এফল আকৌ বস্তু দলিয়াই পেলাই দিলোঁ আৰু ক'লোঁ আইনগতভাৱে এই ঘৰটোত, বিশেষকৈ এই ৰুমটোত মোৰ অধিকাৰ আছে। ঘৰটোলৈ মই নাযাওঁ, মই ইমান ৰিস্ক নহয়, কিন্তু এই ৰুমটোত মোৰ স্মৃতি আছে, মোৰ মা আছে, মোৰ দেউতা আছে, এতিয়াও আছে, নাই যদি তেওঁ তাতে আছে। আপুনি কওকচোন, খালি মোৰ ফালে চাই প্ৰশ্ন কৰিলে। আপুনি যে ক'লে যে সেই অকণমানি বান্দৰ পোৱালিটোৰ কাহিনী দেখি আপোনাৰ দুখ লাগিছে, আচলতে কাৰ জীৱন দুখৰ? সেই অকণমানি বান্দৰ পোৱালিটো যি নেকি ইতিমধ্যে মানুহৰ আশ্ৰয় পাইছে, এখেত যি নেকি সমাজত চকুত সকলোৱে ক'ব যে ইমান ভাল পুত্ৰ বোৱাৰী, ইমান মাতৃপিতৃ সেৱা কৰিছে, অথচ তেখেতে মানসিকভাৱে কি ভুগি আছে সেয়া তেখেতে নিজে প্ৰকাশ কৰিলে নে? মই যিগৰাকী নেকি এনে এজন দাদা আছে, এনে এজন ভাই আছে, যি নেকি পুৰণা সম্পৰ্ক ভৰিৰে মোহাৰি পিটিকি শেষ কৰি নতুন সম্পৰ্ক সাৱটি লৈছে। ঠিক আছে, লওক, নতুন সম্পৰ্ক সাৱটি ল'বই লাগে, কিন্তু পুৰণা সম্পৰ্ক ভাঙিবলৈ যিমান সহজ, তাক পুনৰ গঢ়াটো কিন্তু ইমান সহজ নহয়। সি মূৰ্খ হয়, বুজিয়ে পোৱা নাই সি কি কৰিছে, সি ক'লৈ গৈ আছে। আপোনালোকৰ ওচৰত উত্তৰ আছেনে? আচলতে কোন আটাইতকৈ দুখী, এখেত, মই, নে সেই কণমানি মানুহৰ পোৱালিটো, নে আৰু বহুত আমাৰ দৰে ভুক্তভোগীসকল? মই উত্তৰৰ সন্ধানত ৰ'লোঁ। মূৰত ঠিক সেই জোৱাৰপাতাই সৃষ্টি হৈছিল যি নেকি মই ভিডিঅ'টো দেখি পেলাই হৈছিল। সেই ভিডিঅ'টো দেখি মই যি অশান্তি কটাইছিলোঁ, আজি মই উত্তৰ সন্ধানত অশান্তিত কটাইছোঁ। ছোৱালীজনী আকৌ কৈছিল এই পাৰ্কত আমাৰ আকৌ লগ হ'ব, আমি আকৌ লগ হ'ম, ময়ো আহোঁ, আপোনালোকো আহে। কিন্তু আপোনালোকৰ দুয়োজনে, এজনে কিন্তু মোক উত্তৰটো দিব দেই, আচলতে দুখী কোন? মই, এখেত, সেই মানুহৰ পাখিটো। আপোনালোকৰ ওচৰত আছেনে সেই উত্তৰটো? মই এতিয়াও সন্ধানতে আছোঁ, যদি আছে অনুগ্ৰহ কৰি মোক উত্তৰটো দিব। মোক আপোনালোকে যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যিসকল মোৰ চেনেলত নতুন। আজিলৈ আহিছোঁ, ধন্যবাদ।